তাই লগত মই ভাল ব্যৱহাৰ কৰা নাই কিন্তু মই মানুহ চিনি পোৱাত ভুল কৰিলো পাৰিজাত বৰ ভাল ছোৱালী অফিচত গোটেই দিনটো মই জেৰ কেবিনতে পাৰ কৰোঁ এই সতিনী শব্দটো এগৰাকী নাৰীৰ বাবে অভিশাপ আজিৰ যুগত এনেকুৱা সহজ সৰল সংস্কাৰী ছোৱালী বোৱাৰী হিচাপে পোৱাটো সৌভাগ্যৰ কথা সেই ছোৱালীজনীয়ে মোৰ ল'ৰাটোক মোৰ পৰা কাঢ়ি নিলে মই নাজানো তাই কিমান পাকৈত খেলুৱৈ কিন্তু এইটো জানো যে ইয়াৰ পৰিণাম তাই ভুগিব লাগিব এজনী মাতৃৰ বুকু উদং কৰাৰ অপৰাধৰ শাস্তি তাই পাবই লাগিব কেতিয়াও শান্তি নাপায় তাই জীৱনত চকু পানীৰ বাহিৰে তাই জীৱনত একোৱেই নাথাকিব সেয়া মই কি কৰিলো পাৰিজাত শুনা তোমালোক দুয়োৰে লগত মোৰ এটা কথা আছে কি হ'ল মা তোমাক চিন্তা থকা যেন লাগিছে যে ময়ো লক্ষ্য কৰিছো কি হৈছে মা তোমালোকে জানা মায়ে দিয়া আশীৰ্বাদ এতিয়াও অথলে নাযায় মোৰ মায়ো তেনেকে কয় এইকাৰণে মই সদায় সেৱা নকৰিলো পৰীক্ষাৰ দিনা মাক সেৱা কৰি যাওঁ আচ্ছা এইবাবে তুমি পৰীক্ষাত ভাল নম্বৰ পাইছিলা ন যদি মাকে দিয়া আশীৰ্বাদ অথলে নাযায় তেনেহলে মাকে দিয়া অভিশাপো অথলে নাযায় তুমি নিশ্চয় নাজানা পাৰিজাত যিদিনা তুমি এইখন ঘৰলৈ বোৱাৰী হৈ আহিছিলা সেইদিনাই তোমাক মই অভিশাপ দিছিলো জয়ৰ আগত মই কৈছিলো তুমি কেতিয়াও শান্তি নোপোৱা সদায় চকু পানী টুকিয়েই জীৱন কটাব লাগিব আৰু মোৰ এই অভিশাপ তোমাৰ গাত লাগিছে চোৱাচোন তুমি অহাৰ দিনৰ পৰাই চকু পানী টুকিয়ে আছা মা হ'ব দিয়া তুমি দেখোন খঙত মোক কিমান গালি পাৰা গালি দিয়া আৰু অভিশাপ দিয়াৰ মাজত পাৰ্থক্য আছে মই পাৰিজাতক অভিশাপ দি চিৰদিনলৈ তাইৰ জীৱন দুখৰ মাজলৈ ঠেলি দিছো এই অভিশাপৰ পৰা পাৰিজাতক মই মুক্ত কৰিব লাগিব মা আপুনি মিছাতে চিন্তা কৰি আছে তোমালোকে মোক নৰখাবা তোমালোকে বিশ্বাস নকৰিলেও মই বিশ্বাস কৰোঁ নৰখাবা মানে মা তুমি কি কৰিবা মই মোৰ ভুলৰ প্ৰায়চিত্তৰ বাবে ভগৱানৰ ওচৰত মূৰ দোৱাবলৈ বিচাৰোঁ সেইকাৰণেই মই তীৰ্থস্থান দৰ্শন কৰিবলৈ বিচাৰিছোঁ তালৈ গৈ মই পাৰিজাত আৰু তোমাৰ বাবে প্ৰাৰ্থনা কৰিম লগতে ক্ষমাও বিচাৰিম ক্ষমা আকৌ কিয় বিচাৰিব লাগে আমি ধৰি থকা নাই নহয় কথাবোৰ মাকৰ দায়িত্ব কি কোৱাচোন
নকইনা প্রথম দিনাই ঘর সুমাইছিল মই কি করিব লাগিছিল আৰু আৰু মই কি করিলু উলুটাই মই অভিশাপ দিলু মই প্রায়শ্চিত্ত করবই লাগিব জয় কোনো মাকে এনেকুৱা কাম করিব নোৱাৰে আপুনি যাব বিচাৰিছে যাওক মা কিন্তু আমাৰ মতে হেয়া একো ভুল নহয় নিজৰ সন্তানক গালি দিয়াৰ অধিকাৰ মাকৰ থাকে তুমি মনৰ শান্তিৰ বাবে যাব বিচাৰিছা ঠিক আছে যোৱা পিছে কেতিয়া যাম বুলি ভাবিছা আজিয়ে যাম নহলে মই শান্তি নাপাম যায় ঠিক আছে মই সকলো যা যোগাৰ কৰিম যিজনী মানুহে নিজৰ পুতেক বোৱাৰীকক অভিশাপ দিব পাৰে সেইজনী মানুহে কি কৰিব নোৱাৰিব এতিয়া প্ৰায়শ্চিত্ত কৰি আনৰ দৃষ্টিত মহান হবলৈ ওলাইছে সেইবোৰ মানুহৰ কোনো ভৰসা নাই সাপে মুঠ সলোৱা নিচিনাকৈ মুঠ সলাব পাৰে তোমাৰ বাবে এটা গুড নিউজ আছে কি জয়হঁতৰ ঘৰত আজি কোনো নাই পাৰিজাত অকলে আছে মাত্র জয়ে ফোন করেছিল বুঝছা বিয়নিক এয়ারপোর্টত থই হি উভতি আহি আছে জানেনে মোর মনৰ পৰা ইতিও ভয় ভাবটো সম্পূৰ্ণ নাইকিয়া হোৱা নাই কিহক লৈ মোৰ এনেকুৱা লগা নাই যে জয়ৰ মাক হলনি হৈছে কি যে কথাবোৰ কোৱা নহয় তেওঁটো আমাৰ ওচৰত ক্ষমা বিচাৰিছে এতিয়া লৰা বুৱাৰীৰ কুশলৰ বাবে তীৰ্থ ভ্ৰমণ কৰিবলৈ গৈছে তাৰ পিছতো তুমি এনেকৈ কব পৰা হ'লা মোর মনে কৈছে তেখেতৰ এই পরিবর্তন খন্তেকীয়া দুদিন পিছত তেওঁ আকৌ মন সলনি হব আকৌ আহি আমাৰ পাৰিজাতৰ ওপৰত নিৰ্যাতন আৰম্ভ কৰিব তুমি দুশ্চিন্তাত পৰিছা বিয়নি তেনেকুৱা মানুহ নহয় তুমি ওচৰৰ পৰা পালেহে তেওঁক ভালকে বুজি পাবা অঁ পাৰিজাতক লৈ অলপ খুব আছিল কিন্তু এতিয়া সকলো সলনি হৈছে তুমি নিশ্চিন্ত থাকা কিয় কালি কি কৈছিল তোমাৰ মনত নাই কিমান সুখত ৰাখিম বুলি কৈছিল আমাৰ ছোৱালী তেওঁ ক'লে আৰু আপুনি বিশ্বাসো কৰি ল'লে যিজনী মানুহে নিজৰ পুতেক বোৱাৰীকক অভিশাপ দিব পাৰে সেইজনী মানুহে কি কৰিব নোৱাৰিব এতিয়া প্ৰায়শ্চিত্ত কৰি আনৰ দৃষ্টিত মহান হবলৈ ওলাইছে সেইবোৰ মানুহৰ কোনো ভৰসা নাই সাপে মুঠ সলোৱা নিচিনাকৈ মুঠ সলাব পাৰে পাৰিজাত মই মাক থৈ আহিলোঁ এতিয়া অফিচলৈ যাওঁ দেৰিয়ে হ'ল জেক কালি সোনকালে অফিচলৈ পঠিয়াই দিবা মই ৰৈ থাকিম নহয় তুমি চিন্তা কৰি নাথাকিবা মই সোনকালে আহিম ল'ৰা বোৱাৰীৰ লগত অন্যায় কৰি তীৰ্থ ভৱনলৈ গ'লে কি হ'ব মোৰ লগত যি অন্যায় কৰিছে তাৰ জানো কিবা সমাধান আছে হেল্ল' কি হ'ল তুমি আজি অফিচলৈ অহা নাই যে নাযাওঁ মই অফিচ মই দেখোন আপোনাক কৈছোঁৱে মই ইয়াত অফিচত কাম কৰি থাকিবলৈ অহা নাই নহয় মই পাৰিজাতৰ কাৰণেহে আহিছোঁ
তোমার বাবে এটা গুড নিউজ আছে। কি? জয়হতর ঘর আজি কোনো নাই, পারিজাত অকলে আছে। তুমি যদি অফিসলে আহিব বিচৰা নাই তেনেহলে পারিজাতক লক কৰিবলে যোৱা। ঠিক আছে দিও, মই যাম যাম, এতিয়াই মই গৈ আছো। হয় হয়। কেনেকুৱা লাগিছে ঘৰখনত অকলে থাকি? মনটো কিবা ভয় ভয় লাগিছে দেখোন। আজি এগৰাকী মানুহে মোক কি কৈছে জানা? যিজন মানুহে তোমাক বিয়া কৰাম বুলি কয় আন এগৰাকীক বিয়া কৰালে, তুমি আকৌ সেইজন মানুহৰ লগতে কাম কৰি আছা। আজি আমি ভালদৰে একেলগে লাঞ্চ কৰিম, অকল তুমি আৰু মই। আজি কি হ'ল, তোমাৰ টাইম নহ'ব নেকি? হ'ব, আমি আজি যাম। আজি বস ইমান দেরিকৈ আহিলে যে মাক এয়ারপোর্টত থাকতে অল্প পলম হল। আচ্ছা জে, মোক ইয়াত তোমার সাইন লাগিছিল দিয়া। মা কেতিয়া উভতিব জানো? গৈছে হে, অল্প ফুৰিব দিয়া। ঠিকে আছে দিয়া, মাঝে মাঝে অলপ ফুৰিব যাব লাগে, এতিয়া মনটো ভালে থাকে। মল্লিকা, যোৱাৰ সময়ত মায়ে মোক এটা কথা কৈছিল, তোমাক হেনো নিজৰ ছোৱালীৰ দৰে বিয়া দিব, যদি তুমি কাকো পচন্দ নকৰা মোকেই পচন্দ কৰিব দিছে তোমাৰ কাৰণে ল'ৰা। কিবাকৈ আঘাতবোৰ শুকাব ধৰিছিলহে, তুমি তাঁতৰ নিমখ নচটিয়া বাজে। আজি এগৰাকী মানুহে মোক কি কৈছে জানা? যিজন মানুহে তোমাক বিয়া কৰাম বুলি কয় আন এগৰাকীক বিয়া কৰালে, তুমি আকৌ সেইজন মানুহৰ লগতে কাম কৰি আছা। এনেকুৱা ধৰণৰ কথা বহুত শুনিলোঁ যে, এতিয়া আৰু মোৰ আগত বিয়াৰ কথা নুলিয়াবা প্লিজ। মই তোমাক দুখ দিয়াৰ কাৰণে কথাটো কোৱা নাছিলো। চোৱা, তোমাৰ লগত যি হ'ল তাৰ বাবে মোৰো বেয়া লাগিছে, কিন্তু ইয়াত তুমি কাক দুখী হৈ যাবা? মাৰ কথামতে যদি মই তোমাক বিয়া কৰালোহেঁতেন তুমি জানো সুখী হৈ থাকিব পাৰিলেহেঁতেন। মই সকলো বুজো যে, কিন্তু মানুহবোৰে মোক পাহৰিবলৈ নিদিয়ে যে মোৰ লগত কি ঘটিছিল। মোক বেয়া নাপাবা মল্লিকা, মই আৰু কেতিয়াও তোমাৰ সন্মুখত বিয়াৰ কথা নুদিয়াও। মোক ক্ষমা কৰি দিয়া। ঠিক আছে, ক্ষমা কৰি দিম, কিন্তু তাৰ বাবে তুমি মোক লাঞ্চত লৈ যাব লাগিব। ওকে, মই নিম। আজি আমি ভালদৰে
একেলগে লাঞ্চ কৰিম, অকল তুমি আৰু মই। আজি কি হ'ল, তোমাৰ টাইম নহ'ব নেকি? হ'ব, আমি আজি যাম। জয়, আজি আপুনি অকণমান সোনকালে আহিব পাৰিবনে? কিয়? মোৰ ভয় লাগিছে, ঘৰত কোনো নাই যে, অকলে থাকি ভাল লগা নাই। এই দিন দুপৰতে ভয় কিয় লাগে? এটা কাম কৰা, টিভিটো অন কৰি ভলিউম বঢ়া দিয়া, এনেকুৱা লাগিব যে ঘৰত মানুহ আছে। হে, মই কৈ থাকো দিয়া, তোমাৰ লগত এনেকৈ বহি থাকিলে নহ'ব নহয়। মই আজি অলপ সোনকালে গৈ আছো, ভয় নকৰিবা। হ'ব দিয়ক। সেয়া মল্লিকাৰ মাত নহয় জানো? দাদা, এইটো ইয়াত নচলে নহয়, এইখন চাহৰ দোকানহে। আজি খাম দাদা, একদম কাষ্টমাৰ দেখিলে বেয়া কথা হ'ব। চাহৰ দোকানহে এইখন দাদা, ইয়াত একো নচলিব। ঐ, কোনেও নেদেখে যা।